বিগত 12 বছৰৰ সম্পূৰ্ণ নহল হিবহাগৰ নগৰৰ মাজমজিয়াত স্থাপিত 16 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এখন ব্যয়বহুল পানী যোগান আঁচনি হিবহাগৰ নগৰখন এক ঐতিহাসিক সমস্যা আছিল এটুপি বিশুদ্ধ খোৱা পানীৰ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা যোৰহাট লোকসভা সমষ্টিৰ সাংসদ প্ৰয়াত বিজয়কৃষ্ণ সন্দিকৈয়ে ডোনাৰ মন্ত্ৰালয়ৰ আৰ্থিক অনুদানেৰে 16 কোটি 39 লাখ টকা ব্যয় সাপেক্ষে শিৱসাগৰ পৌৰসভা অধীনিষ্ঠ 3 নং ৱাৰ্ডত 2008 চনৰ 2 মে'ত অসম চৰকাৰ প্ৰাক্তন মন্ত্ৰী প্ৰণৱ গগৈ উপস্থিতিত আধাৰশিলা স্থাপন কৰিছিল এই পানী যোগান আঁচনিখনৰ কিন্তু দুৰ্ভাগ্যজনক বিষয় এই যে 12 বছৰৰ আঁচনিখনৰ কাৰ্যক্ষণ কৰিবলৈ সক্ষম নহ'ল অসম চৰকাৰৰ অসম নগৰ পানী যোগানো প্ৰয় প্ৰণালী পৰিষদ মন্ত্ৰী বিজয়কৃষ্ণ সন্দিকৈ দিবৰ শিৱসাগৰ আমাৰ নগৰ বিশুদ্ধ পানী যোগান দিবৰ কাৰণে অসম নগৰ পানী যোগান উপপ্ৰণালী পৰিষদৰ অন্তৰ্গত 16 কোটি টকাৰ আৱণ্টনত আধাৰশিলা স্থাপন কৰে বৰ্তমানলৈকে আজি 2020 চনলৈকে আমি এটুপি খোৱা পানী আমি তাৰ পৰা আমি পোৱা নাই এই 16 কোটি টকাৰ প্ৰজেক্টত য'ত আমাৰ আমি বঞ্চিত হৈ আছোঁ তাৰ বাবে যোৱাকালি আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ মাননীয় আমাৰ উপায়ুক্ত মহোদয়জীক।